কয়দা মাফিয়াৰ পৰা চেকত চান্দাললে বিজেপিয়ে সিবিআইৰ অভিযুক্তৰ পৰাও কোটি টকাৰ চান্দা বিজেপিৰ চান্দাৰ দীঘলীয়া তালিকাত আৰু কাৰ নাম সততে চান্দা সংস্কৃতিৰ বিৰুদ্ধে মাত মাতি বিহুৱে পূজাই চৰকাৰী অনুদান দি অহা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আমোলত খুদ বিজেপি দলেই চেকত কয়লা মাফিয়াৰ পৰা চান্দা সংগ্ৰহ কৰাৰ ঘটনা পোহৰ লৈ আহিছে তিনিচুকীয়াৰ কয়লা মাফিয়া বি গণেশ আৰু গণেশ ছেত্ৰীৰ পৰা বিজেপিয়ে চেকযোগে সংগ্ৰহ কৰিছে লাখ টকাৰ চান্দা কেৱল সেয়াই নহয় আন এগৰাকী বহু বিতৰ্কিত কয়লা ব্যৱসায়ী চি বি আইৰ চাৰ্জশ্বীটত নাম থকা নবীন সিংহালৰ পৰাও কোটি টকাৰ চান্দা বিজেপিয়ে বিগত বৰ্ষত সংগ্ৰহ কৰিছে প্ৰথমে চাই লওক কোন এই বি গণেশ আৰু গোবিন্দ ছেত্ৰী এয়া বিগত 2 ডিচেম্বৰত আমাৰ অসম কাকতত প্ৰকাশিত বাতৰি এই বাতৰিত উল্লেখ কৰা অনুসৰি 1 ডিচেম্বৰৰ দিনা তিনিচুকীয়াত চলিছিল আয়কৰ বিভাগৰ অতৰ্কিত অভিযান আয়কৰৰ অভিযান চলিছিল কয়লা মাফিয়া হিচাপে পৰিচিত বি গণেশ আৰু গোবিন্দ ছেত্ৰীৰ ব্যৱসায়িক প্ৰতিষ্ঠান আৰু বাসগৃহত বি গণেশ আৰু গোবিন্দ ছেত্ৰীৰ নেতৃত্বতে যে মাৰ্ঘৰিটা লিডুৰ অবৈধ কয়লা খনি চলি আছে সেয়া সৰ্বজন বিদিত কিন্তু তাৰ পাছতো অসম চৰকাৰ আৰু অসম আৰক্ষীয়ে ঢুকি নাপায় বি গণেশ গোবিন্দ ছেত্ৰীৰ দৰে লোকক ইয়াৰ কাৰণ জানিবলৈ চাওক বিজেপি দলে নিৰ্বাচন আয়োগৰ ওচৰত দাখিল কৰা এই তথ্যলৈ এয়া বিজেপিয়ে 2022-23 বৰ্ষত লাভ কৰা চান্দাৰ দীঘলীয়া তালিকা কোন ব্যক্তি আৰু সংস্থাৰ পৰা দলটোৱে কেনেদৰে চান্দা সংগ্ৰহ কৰিছে সেয়া এই তালিকাত উল্লেখ কৰা হৈছে এইবাৰ মন কৰক তালিকাত থকা এই দুটা বিশেষ নামলৈ ইয়াৰে এটা নাম হৈছে লিডুৰ কয়লা মাফিয়া হিচাপে পৰিচিত গোবিন্দ ছেত্ৰী আৰু আনটো নাম হৈছে বি গণেশ এই দুয়োজনৰ পৰা বিজেপিয়ে চেকযোগে সংগ্ৰহ কৰিছে 1 লাখ কোটি টকা এয়া কেৱল চেকযোগে সংগ্ৰহ কৰা চান্দাৰ পৰিমাণহে কয়লা মাফিয়া হিচাপে পৰিচিত দুজন ব্যক্তিৰ পৰা যদি চেকত চান্দা সংগ্ৰহ কৰিব পাৰি তেনেহ'লে আন পন্থাৰে তেওঁলোকে বিজেপি দলক কিদৰে সহায় কৰি আহিছে সেয়া সহজেই অনুমেয় কেৱল বি গণেশ বা গোবিন্দ ছেত্ৰীয়েই নহয় চি বি আইৰ গোচৰত অভিযুক্ত আন এজন বহু বিতৰ্কিত কয়লা ব্যৱসায়ীৰ পৰাও বিজেপিয়ে কোটি টকাৰ চান্দা লোৱাৰ তথ্য এই তালিকাতেই আছে এয়া 2016 চনৰ 7 মাৰ্চত দ্য টেলিগ্ৰাফ কাকতত প্ৰকাশিত বাতৰি এই বাতৰিত কাছাৰ কাগজকল কেলেংকাৰীত চি বি আইৰ চাৰ্জশ্বীটত নাম অন্তৰ্ভুক্ত হোৱা ব্যক্তি আৰু প্ৰতিষ্ঠানৰ তালিকা উল্লেখ কৰা হৈছে কাছাৰ কাগজকলত কয়লা যোগান কেলেংকাৰীত অভিযুক্তসকলৰ ভিতৰত অন্যতম আছিল মহালক্ষ্মী মাইনিং প্ৰাইভেট লিমিটেড যাৰ অন্যতম সঞ্চালক হ'ল বহু বিতৰ্কিত কয়লা ব্যৱসায়ী নবীন সিংহাল এই নবীন সিংহালৰে আন এটা কোম্পানী হ'ল মহালক্ষ্মী ৱেলমেন ফুৱেল এণ্ড LLP এই কোম্পানীটোৰ পৰা বিজেপিয়ে লৈছে 99 লাখ টকা এইদৰে কয়লা মাফিয়া আৰু বহু বিতৰ্কিত কয়লা ব্যৱসায়ীৰ পৰা চান্দা লোৱাত অভিলেখ সৃষ্টি কৰিছে বিজেপি দলে ইমানৰ পাছত চান্দাৰ বিৰুদ্ধে কথা কোৱাৰ নৈতিক অধিকাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ থাকিবনে নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট